নমস্কাৰ সন্মানীয় কৃষক বন্ধুসকল, হাতিম আলিছ লাইভ চেনেললৈ আপোনালোক সকলোকে মই স্বাগতম জনাইছোঁ। তো বন্ধুসকল, আপোনালোক নিশ্চয় ভাল, আশা কৰোঁ সবে ভালে আছে। তো ময়ো আপোনালোকৰ আশীৰ্বাদত ময়ো ভাল। তো আজি আলোচনা কৰিব গৈ আছোঁ। প্ৰথমতে মই কম বন্ধাকবি আৰু ফুলকবিৰ খেতি পুলি কেনেকৈ পেলাব লাগে, কেনেকৈ ভিটি বনাব লাগে, এই বিষয়ে মই বিতং আলোচনা কৰিম। তাৰপিছত আলোচনা কৰিম গুটিবিলাক কেনেকৈ ৰুব লাগে, কিমান দূৰে দূৰে ৰুব লাগে, মাটিত কেনেকুৱা সাৰ দিব লাগে, কি কি ঔষধ স্প্ৰে কৰিব লাগে, এই বিষয়ে মই বিতং আলোচনা কৰিম। এইটো খেতিত এইটো ভিটিৰ কথা আলোচনা কৰিম। মানে প্ৰথম অৱস্থাত ইয়াতে গুটিবিলাক ৰোৱাৰ পিছত যেতিয়া পুলিবিলাক হ'ব, সেই পুলিবিলাক খেতিত লগাব লাগিব। কমেও একৰ পৰা ডেৰ মাহ হ'ব লাগিব বয়স পুলিবিলাকৰ। পুলিবিলাক যেতিয়া লগাব পৰা হ'ব, তাৰ এসপ্তাহৰ আগত খেতিবিলাক ধুনীয়াকৈ হাল মাৰিব লাগিব, লগতে চূণ মাৰিব লাগিব খেতিত, ডি আৰ পি দিব লাগিব, ইউৰিয়া দিব লাগিব, পটাছ দিব লাগিব, দি ধুনীয়াকৈ মাটিখিনি ভালদৰে চহাই থৈ যেতিয়ালৈকে এই পুলিবিলাক ডাঙৰ দীঘল নহ'ব তেতিয়ালৈকে এই গছবিলাক যতন ল'ব লাগিব। আৰু এই গছবিলাক যতন লোৱাৰ চাহিদা নিজৰে থাকিব লাগিব, ইচ্ছা নিজৰে জগাব লাগিব। আশা কৰোঁ আপোনালোকেও এনেকুৱা খেতি কৰিবলৈ যত্ন কৰিব। ফুলকবি বন্ধাকবিৰ খেতি কৰি মানুহে বছৰেকত 5-7 লাখ টকা ইনকাম কৰে এক বিঘা মাটিত। তো আপোনালোকেও চেষ্টা কৰক। চাওক বন্ধুসকল, এনেকৈ ভিটি বনাব, দীঘলীয়া ভিটি এটা বনাই 22-23 ফুট দীঘল দিব, এনেকৈ কাগজ দি মেৰিয়াই দিব যাতে বৰষুণত পানী ভিজি নাযায়। এনেকৈ দি মাটিসাৰ, ইউৰিয়া, ডি আৰ পি এনেকৈ মিক্স কৰি 15-20 দিন ৰাখিব। তাৰপিছত গুটিবিলাক পেলাব, আৰু গুটিবিলাক পেলোৱাৰ ধৰণেই আছে। হওক, পুলিবিলাক ধুনীয়া হৈছে। এয়া পুলিবিলাক এতিয়া ইয়াৰ বয়স হ'ল 10 দিন, যেতিয়া 27 দিনমান হ'ব তেতিয়া আমি খেতিত লগাব পাৰিম। তো বন্ধুসকল, মোৰ চেনেলখন আপোনালোকে ছাবস্ক্ৰাইব কৰক, লাইক কৰক, শ্বেয়াৰ কৰক, কাষত থকা বেল আইকনখন বজাই দিয়ক, যাতে নতুন নতুন ভিডিঅ' আপলোড দিয়াৰ কাৰণে সহায় হয় আৰু আপোনালোকৰ তাত নতুন ন'টিফিকেশ্যন গৈ পায়। তো বন্ধুসকল, পিছলৈ আকৌ নতুন ভিডিঅ' দিম। ধন্যবাদ থাকিল কৃষক বন্ধুসকল, আশা কৰোঁ আপোনালোকেও চেষ্টা কৰিব। আৰু লগাইছোঁ চাওক কিমান, 1 ইঞ্চি দূৰে দূৰে, আৰু শাৰীৰ পৰা শাৰীৰ দূৰত্ব 2 ইঞ্চি।